বন্ধু বান্ধৱীসকল, অসমীয়া বৰ্ণবোৰক আপুনি কিদৰে ইংলিছত প্ৰনাউন্সিয়েশ্যন কৰিব এই বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। প্ৰথমে আমি জানিম অসমীয়া ব্যঞ্জন বৰ্ণবোৰক আপুনি ইংলিছত কেনেদৰে প্ৰনাউন্স কৰিব, তাৰ পাছত আমি জানিম স্বৰবৰ্ণকেইটাৰ বিষয়ে, আৰু তাৰ পাছত আমি জানিম স্বৰচিহ্নবোৰৰ বিষয়ে। আশা কৰোঁ এইটো ভিডিঅ' চোৱাৰ পাছত আপুনি যিকোনো অসমীয়া শব্দ এটা ইংলিছত লিখিব পাৰিব আৰু যিকোনো ইংলিছত লিখা শব্দ এটা আপুনি সহজেই পঢ়িব পাৰিব। তেনেহ'লে আহক আমি পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে অসমীয়া ব্যঞ্জন বৰ্ণৰ চাৰ্টখন দেখিবলৈ পাইছে। ইয়াত আমি ক আখৰটো ইংৰাজীত লিখিবলৈ ব্যৱহাৰ কৰিম কে, ঠিক সেইদৰে খ আখৰটো লিখিবলৈ আমি ইংৰাজীত ব্যৱহাৰ কৰিম কে এইচ, আৰু গটো লিখিবৰ বাবে আমি ব্যৱহাৰ কৰিম জি, ঘটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জি এইচ, আৰু ঙটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন, প্ৰথম ছটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ, আৰু দ্বিতীয় ছটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম চি এইচ এইচ, বৰ্গীয় জটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে, ঝটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ, আৰু নিয়টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন, ঠিক সেইদৰে আমি মূৰ্ধন্য টটো লিখিবলৈ ব্যৱহাৰ কৰিম টি, আৰু মূৰ্ধন্য থটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ইংৰাজীত টি এইচ, মূৰ্ধন্য ডটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি, আৰু মূৰ্ধন্য ঢটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ, আৰু মূৰ্ধন্য নটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন। বন্ধু বান্ধৱীসকল, মূৰ্ধন্য তৰ শাৰীটোৰ সৈতে দন্ত্য তৰ শাৰীটো সম্পূৰ্ণ একেই। ইয়াত আমি দন্ত্য টটো লিখিবলৈ ঠিক টিয়েই ব্যৱহাৰ কৰিম, আৰু দন্ত্য থটো লিখিবলৈ আমি টি এইচ ব্যৱহাৰ কৰিম, দন্ত্য ডটো লিখিবলৈ আমি ডি ব্যৱহাৰ কৰিম, দন্ত্য ঢটো লিখিবলৈ আমি ডি এইচ ব্যৱহাৰ কৰিম, আৰু দন্ত্য নটো লিখিবলৈ আমি এন ব্যৱহাৰ কৰিম। পটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি, ফটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ বা এফও আমি ব্যৱহাৰ কৰিব পাৰোঁ ফটো লিখিবৰ বাবে। বটো লিখিবলৈ আমি বি ব্যৱহাৰ কৰিম, ভটো লিখিবলৈ আমি বি এইচ ব্যৱহাৰ কৰিম, মটো লিখিবলৈ আমি এম ব্যৱহাৰ কৰিম, অন্ত্যস্ত জটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই, ৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ, আৰু লটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল, ৱাব্বটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ভি নাইবা ডব্লিউ। এতিয়া আমি তালব্য শটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ, ঠিক সেইদৰে মূৰ্ধন্য শটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ, দন্ত্য শটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ নাইবা এক্সো আমি ব্যৱহাৰ কৰিব পাৰোঁ, আৰু হটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ, ক্ষয়টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এছ এইচ, ঠিক সেইদৰে দয়েৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ, ধৈৰটোতো আমি ঠিক আৰেই ব্যৱহাৰ কৰিম, আৰু অন্ত্যস্ত য়টোত আমি ৱাই ব্যৱহাৰ কৰিম। বন্ধু বান্ধৱীসকল, এটা কথা মন কৰিব, অন্ত্যস্ত য আৰু অন্ত্যস্ত য় এই দুয়োটাতে ৱাই ব্যৱহাৰ কৰা হয়। হচন্তটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি, অনুস্বৰটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি, বিসৰ্গটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ, আৰু ছন্দবিন্দুটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন। ব্যঞ্জন বৰ্ণৰ আখৰবোৰত ইংৰাজী কি কি লেটাৰ ব্যৱহাৰ হয় এই বিষয়ে আমি জানিলোঁ। এতিয়া আমি জানিম স্বৰবৰ্ণৰ বিষয়ে। বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় জানে যে স্বৰবৰ্ণক ইংৰাজীত কোৱা হয় ভাৱেল বুলি। ইংৰাজীত ভাৱেল হ'ল পাঁচটা। সেই ভাৱেল পাঁচটা হৈছে এ, ই, আই, অ', ইউ। আপোনালোকে দেখিবলৈ পাইছে স্বৰবৰ্ণৰ চাৰ্টখন আমাৰ আগত আছে। স্বৰবৰ্ণৰ মুঠ আখৰ হ'ল এঘাৰটা। ইয়াত আমি অ'টো লিখিবলৈ ব্যৱহাৰ কৰিম এ, আৰু আটো লিখিবলৈও আমি ঠিক এ ব্যৱহাৰ কৰিম, ইটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আই, ইটো লিখিবলৈও আমি ঠিক একে আই ব্যৱহাৰ কৰিম, উটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ইউ, উটো লিখিবলৈও আমি ঠিক ইউ ব্যৱহাৰ কৰিম, ৰিটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ আই নাইবা আৰ ডাবল ই, এটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম ই, ৱেটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এ আই, ঠিক সেইদৰে অ'টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম অ', ঠিক সেইদৰে অ'টো লিখিবলৈ আমি ব্যৱহাৰ কৰিম এ ইউ নাইবা অ' ইউ। বন্ধু বান্ধৱীসকল, আছামিজ এলফাবেট স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণৰ ঠাইত
ইংলিছ এলফাবেট ভাৱেল এণ্ড কনচনেণ্টক আপুনি কিদৰে ব্যৱহাৰ কৰিব এই বিষয়ে আমি জানিলোঁ এতিয়ালৈকে। এতিয়া আমাৰ জানিবলৈ আছে স্বৰচিহ্ন অৰ্থাৎ আকাৰ ইকাৰবোৰৰ লগত আপুনি ইংৰাজী কি কি লেটাৰ ব্যৱহাৰ কৰিব, আৰু তাৰ পাছত আমি জানিম ইয়াৰ পৰা আপুনি কিদৰে শব্দ তৈয়াৰ কৰিব। সেয়েহে আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। এতিয়া আমি জানিবলৈ গৈ আছোঁ স্বৰচিহ্ন অৰ্থাৎ আকাৰ ইকাৰবোৰৰ লগত আপুনি ইংৰাজী কি কি লেটাৰ ব্যৱহাৰ কৰিব। এই আপোনালোকে দেখিবলৈ পাইছে স্বৰচিহ্নৰ চাৰ্টখন আমাৰ ওচৰত আছে, আৰু আপোনালোকে নিশ্চয় জানে অৰ কোনো আকাৰ নাই, সেয়েহে আমি অটো লিখিবলৈ আমি এ ব্যৱহাৰ কৰিম, আৰু আ সমান আকাৰ। আকাৰডাল লিখিবলৈ আমি ইংৰাজী লেটাৰ ব্যৱহাৰ কৰিম এ। ই সমান ইকাৰ, আৰু ইকাৰডাল লিখিবলৈ আমি ইংৰাজী লেটাৰ ব্যৱহাৰ কৰিম আই। ই সমান ইকাৰ, আৰু ই কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ ইংৰাজী আই নাইবা ডাবলি। উ সমান উকাৰ, আৰু উ কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ইংৰাজী ভাৱেলৰ ইউ আখৰটো। উ সমান উকাৰ, আৰু উ কাৰডাল লিখিবলৈ আমি ঠিক সেইদৰে ইউ নাইবা ডাবুল ব্যৱহাৰ কৰিম। ৰি সমান ৰিকাৰ, ৰি কাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ আই নাইবা আৰ ডাবুলি। এ সমান একাৰ, একাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ইংৰাজী ভাৱেলৰ ই আখৰটো। ঐ সমান ঐকাৰ, ঐকাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ইংৰাজী ভাৱেলৰ এ আই। ও সমান ওকাৰ, ওকাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ইংৰাজী ভাৱেলৰ ও আখৰটো, আৰু ঔ সমান ঔকাৰ, ঔকাৰডাল লিখিবলৈ আমি ব্যৱহাৰ কৰিম ইংৰাজী ভাৱেলৰ এ ইউ নাইবা অ ইউ। স্বৰচিহ্ন অৰ্থাৎ আকাৰ ইকাৰবোৰত আমি ইংৰাজী কি কি লেটাৰ ব্যৱহাৰ কৰিব লাগে এই বিষয়ে জানিলোঁ। এতিয়া আমি শিকিম শব্দৰ গাঁথনি। বন্ধু বান্ধৱীসকল, শব্দৰ গাঁথনি সহজে শিকিবৰ বাবে আমি এয়া স্বৰবৰ্ণ ব্যঞ্জন বৰ্ণ আৰু স্বৰচিহ্নৰ চাৰ্টখন আমি আনি লৈছোঁ। এতিয়া আমি ইয়াৰ পৰা যিকোনো এটা শব্দ তৈয়াৰ কৰিম। বন্ধু বান্ধৱীসকল, শব্দৰ গাঁথনিত মাত্ৰ মই দুটা শব্দৰ উদাহৰণ আপোনালোকক দেখুৱাম, আৰু এই দুটা শব্দ আপোনালোকে মনোযোগেৰে চাব, আৰু এই দুটা শব্দৰ গাঁথনি আপোনালোকে চালে নিশ্চয় অন্য যিকোনো শব্দ আপোনালোকে ইংলিছত লিখিব পাৰিব। সেয়েহে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। এতিয়া আমি সাধাৰণতে এটা শব্দ লৈ ল'ম, লিখি ল'লোঁ কমলা। এই শব্দটো আমি ইংলিছত লিখাৰ আগতে আপোনালোকক জনাওঁ যে যেতিয়া যিকোনো এটা অসমীয়া শব্দ আমি ইংলিছত লিখিবলৈ যাওঁ, তাৰ যদি প্ৰথম আখৰটোত কোনো স্বৰচিহ্ন নাথাকে নাইবা মাজৰ আখৰবোৰত যদি কোনো স্বৰচিহ্ন নাথাকে, তেতিয়া সেই বৰ্ণটোৰ লগত এটা এ যোগ হ'ব। কিন্তু শেষৰ বৰ্ণটোত যদিও স্বৰচিহ্ন নাথাকে, তাত কোনো এ যোগ নহয়। গতিকে আমি এই শব্দটো ইংলিছত লিখিবলৈ হ'লে প্ৰথম কটোৰ ঠাইত লিখি দিম কে এ, আৰু মটোৰ ঠাইত আমি লিখি দিম এম এ, আৰু লটোৰ ঠাইত লিখিম এল, আৰু ইয়াৰ লগত এডাল আকাৰ আছে, আকাৰডালৰ কাৰণে আমি লিখিম এ। কে এ এম এ এল এ, কমলাটো আমি ইংলিছত লিখিবলৈ হ'লে ঠিক এইদৰে লিখিব লাগিব। এইবাৰ আৰু এটা শব্দ আমি ইংলিছত লিখিবলৈ চেষ্টা কৰিম। এইবাৰ আমি এটা নাম লৈ ল'লোঁ, যেনে মহেশ। মহেশৰ স্পেলিংটো অসমীয়াত আছে ম হতেকাৰে হে তালবীয় স। ইয়াত আমি মটোৰ ঠাইত লিখি দিম এম এ, কাৰণ মটো হ'ল শব্দটোৰ আৰম্ভণি শব্দ। তাৰপিছত হট একাৰে হে, হটোৰ ঠাইত আমি লিখি দিম এইচ, আৰু একাৰডালৰ ঠাইত আমি লিখিম ই। তাৰপাছত তালব্য হটোৰ ঠাইত আমি লিখিম এছ এইচ। এতিয়া আমি দুটা অসমীয়া শব্দ ইংৰাজীত লিখি উদাহৰণ দেখুৱালোঁ। নেক্সট ভিডিঅ'ত আমি অলপ বহলাই এই বিষয়ে আলোচনা কৰিম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই যদি ভাল পালে অনুগ্রহ কৰি এটা লাইক কৰিব, আৰু এনেধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু ভিডিঅ'টো বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব।